দুৰ্গন্ধময় সোণাৰী ৰাজপথত একাংশ ব্যৱসায়ী আৱদ্ধ মন্ত্ৰী প্ৰথমে চাওক এই দৃশ্য সোণাৰী নগৰৰ বিভিন্ন প্ৰান্তত আৱৰ্জনাৰ দম দীৰ্ঘদিন ধৰি আৱৰ্জনা নিষ্কাষণ নকৰাৰ ফলত নগৰখনত দুৰ্গন্ধময় পৰিৱেশে বিৰাজ কৰিছে বিজেপি নেতৃত্বাধীন সোণাৰী পৌৰসভাৰ কাণ্ড জ্ঞানহীনতাৰ বাবেই পুনৰবাৰ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰে এই ব্যৱসায়ীসকলে উল্লেখ যে আজি পৰ্যন্ত পৌৰসভাই জাবৰ পেলাবলৈ এডোখৰ ঠাই নিৰ্ধাৰণ কৰিবলৈ নোৱাৰাত দিনক দিনে বৃদ্ধি পাইছে জাবৰৰ দমত আমি কেইবাবাৰো তেখেতলোকক অৱগত কৰাইছিলোঁ এই বিষয় লৈ পেলাই যে যি যিটো হিচাপত আমি মিউনিচিপালিটিৰ ভাড়া বহন কৰি আহিছো আৰু সেই ভাড়া বহন কৰাৰ পিছতো তেওঁলোকক বাৰম্বাৰ অৱগত কৰাৰ লগে লগে ডি চিৰ লগে আমি অৱগত কৰাইছিলোঁ কিন্তু কৰাৰ লগে লগে আজি আজি পৰ্যন্ত তেখেতলোকে কোনো ধৰণৰ সিদ্ধান্ত আমাক নিদিলে বাৰম্বাৰ ব্যৱসায়ীসকলে ঠাই এডোখৰৰ বাবে দাবী কৰাত পৌৰসভা কৰ্তৃপক্ষই কিছুদিন পূৰ্বে নিশা বানফেৰা অঞ্চলত ঐতিহাসিক ধজৰ আলিত পেলাই থৈ অহাত ৰাইজে হৈ পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰে ইপিনে প্ৰতিবাদৰ ফলত তীৱ যান জঁটত আৱদ্ধ হয় মন্ত্ৰী তপন গগৈ দায়িত্ব দিয়া হৈছে আৰু যাৱতীয় তেওঁলোকৰ দাবী শীঘ্ৰে মানি নললে পৌৰসভাৰ কাৰ্যালয়ত তলাবন্ধ কাৰ্যসূচী লোৱাৰো হংকাৰ দিয়ে সোণাৰীৰ পৰা গৌতম গগৈ ৰিপৰ্ট প্ৰাগ নিউজ